হঠাৎ ৰেলীৰ ঘটন, হাতীটো শুই দিলে চব, হাতী পোৱালিটো শুই দিলে, আৰু ইয়া হঠাৎ হাতী পোৱালি শুই দিছিলে আৰু সকলো প্ৰচেষ্টাত হাতী পোৱালিটো উঠাবলৈ সক্ষম হৈছে। আমি গৈ ওলালো তাত লাহৰি, বহিবলৈ পীৰা পাৰি দিছিলা, কাতে না তৰণি ৰস কচ ঢোলৰ মাতত তোলো থাক সৰুতে দেখিছিলোঁ গৰু গাড়ী, আৰু আজি শোভাযাত্ৰাত গৰু গাড়ী ব্যৱহাৰ কৰিছে। এটা ধুনীয়া পৰিৱেশ এয়া হৈছে, যিসকলে দেখিছে দেখিছে, যিসকলে নাই দেখুৱা, এয়া হ'ল গৰু গাড়ী। ইয়াত ৰাম, লক্ষ্মণ, হনুমান আৰু দৈত্য, তেওঁলোকে ইয়াত এইটো উপস্থাপন কৰিছে।
Thank you.